কামত নেদেখিব জনপ্রিয় অভিনেতা ৰবি শর্মাক কিন্তু হঠাৎ কিয় এই সিদ্ধান্ত ললে জনপ্রিয় অভিনেতা গৰাকীয়ে নমস্কাৰ মই বৰখা মিশ্ৰ আপোনালোকক স্বাগতম জনাইছো নিউজ 18 ৰ এই বিশেষ সম্প্ৰচাৰলৈ ৰবি শর্মা জনপ্রিয় অভিনেতা অভিনেত্রীসকলৰ ভিতৰত অন্যতম হৈছে ৰবি শর্মা কিন্তু ৰবি শর্মাই হঠাৎ এটা লোৱা সিদ্ধান্তৰ ফলত এতিয়া চিন্তিত হৈ পৰিছে অনুৰাগীসকল কিন্তু কি সিদ্ধান্ত ললে আসলতে ৰবি শর্মাই এই ঘোষণা কৰিছে যে পুনৰ তেওঁ মঞ্চ জগতত অভিনয় নকৰে কাৰণ বিগত বৰ্ষত যি ধৰণে মঞ্চত দেখিছিলে দৰ্শকে এতিয়া পুনৰ দেখা নাপাব তেওঁ চলিত নাট্যবৰ্ষৰ পিছত অভিনয় নকৰে অভিনেতা গৰাকীয়ে প্ৰাইমমান থিয়েটাৰৰ অভিনয় জগতৰ পৰা অৱসৰ ল'ব বিচাৰিছে অভিনেতা গৰাকীয়ে কাৰণ তেওঁ এতিয়া সময় দিব তেওঁৰ পৰিয়ালক অহা বৰ্ষত কোনো নাট্য দলৰ সৈতে চুক্তিবদ্ধ নহয় ৰবি শর্মাই পৰিয়ালক অধিক সময় দিয়াৰ বাবে নাট্য জগতৰ পৰা অৱসৰ ল'ব বিচাৰিছে ৰবি শর্মাই সম্প্ৰতি হেঙুল থিয়েটাৰত নাট্যভিনয় কৰি আছে অভিনেতা গৰাকীয়ে এক আছুতীয়া সাক্ষাৎকাৰত এই কথা জানিবলৈ দিয়ে বলিষ্ঠ অভিনেতা গৰাকীয়ে ভৱিষ্যতে অভিনয় জগতৰ লগত জড়িত থাকিব যদিও তেওঁ মঞ্চত অভিনয় নকৰে বৰ্তমান হেঙুল থিয়েটাৰত যিদৰে তেওঁ মঞ্চ কপুৱাই আছে পুনৰ সেই মঞ্চ তেওঁ কপুৱাবলৈ তেওঁ মঞ্চত নাহে ইতিমধ্যে ৰঘুপতিৰ সফলতাৰ পাছত কেইবাখনো চিনেমাৰ কাম হাতত লৈছে ৰবি শর্মাই বছৰি এখন বা ততোধিক চিনেমা নিৰ্মাণৰ কাম চলাই যাব ইফালে যতীন বৰা সন্দৰ্ভত মছলপুৰত গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে ৰবি শর্মাই ছবি আঠখনমান ছবি মোৰ লাইন আপ হৈ আছে এটা বছৰকে লাগিব এখন ছবি কৰোঁতে পিছলৈ যদি কমো নোৱাৰো অলপ দৌৰাদৌৰি কৰিব পাৰোঁ এটা বছৰত দুখন ছবি কৰিব পাৰোঁ বা দুটা বছৰত তিনিখন ছবি কৰিব পাৰোঁ কমো নোৱাৰো এতিয়ালৈ কিন্তু এটা বছৰত এখন ছবিয়ে কৰিম কাৰণ মই কোৱালিটিৰ ওপৰত নিৰ্ভৰশীল আৰু মই বিচাৰোঁ যাতে মোৰ দৰ্শকসকললৈ আহি যিকেইটা পইচা খৰচ কৰে তেওঁলোকে যাতে তাৰ মূল্যটো হাতত হাঁহি মুখত লৈ গুচি যায়গৈ গতিকে টাইমমান আৰু নোৱাৰিম মই কাৰণ মোৰ ল'ৰা ছোৱালীকেইটা ডাঙৰ হৈ আহিছে মই এতিয়া তাত সময় দিব লাগে আৰু এতিয়া মোৰ 52 বছৰ বয়সত মানুহে মোৰ পৰা যিটো আশা কৰে যে এতিয়াও মই জপিয়া জপি কৰি ফাইট কৰিব লাগে সেইটো কৰিবলৈ অলপ অসুবিধা পাওঁ মই এতিয়া এই বছৰে শেষ নেকি আপোনাৰ মই মোৰ ঈশ্বৰৰ ইচ্ছা কোনো ক'ব নোৱাৰে কিন্তু মোৰ ইচ্ছা এই বছৰে শেষ ৰাজনীতিৰ পথাৰৰ পৰা আহি যদি সাংস্কৃতিক জগতৰ সৈতে কোনোবা জড়িত হ'ব বিচাৰে তেন্তে তেওঁৰ অতীতক বাদ দি বৰ্তমানটোক আঁকোৱালি ল'বলৈ অসমৰ ৰাইজক আহ্বান জনাইছে মোৰতো সদায় মই এটা কথা কওঁ যে আমি এজন অভিনেতাক অভিনেতা হিচাপে চাব লাগিব এতিয়া মোৰ গাড়ী চালকজনে যদি ভাল গাহৰি মাংস বনায় আৰু তেওঁ যদি গাড়ী চলাব নাজানে মই তেওঁক ৰাখিম নে নাৰাখিম মই তেওঁক নাৰাখিম তেওঁ গাড়ী চলাব লাগিব বাকী লাগে খানা বনাব নালাগে জানিব ঠিক তেনেকৈ এজন অভিনেতা যদি ভাল অভিনেতা হয় তেওঁ ব্যক্তিগত জীৱনটো বেছি খুচৰা খুচৰি কৰি থাকি লাভ নাই তেওঁ সাংস্কৃতিক ক্ষেত্ৰখনত তেওঁ কাম কৰিব গতিকে তেওঁক সেইটো সুবিধাও দিব নালাগে তেওঁ এইটো বুজিব নালাগে যে মই ৰাজনীতিত গ'লেই যে মই জয়ময় হৈ যাব কাৰণ মই এজন অভিনেতা তেওঁকো সেইটোত পাত্তা দিব নালাগে ঠিক তেনেকৈ তেওঁ যে ব্যক্তিগতভাৱে যেতিয়া চিনেমা কৰি থাকে তেওঁক চিনেমাখনেই চাব লাগে আৰু চিনেমা চবৰে চলিব লাগিব যদি আজি অকলে মই মোৰ ছবি এখনে যদি মই তিনিখন ছবি বছৰটোত ৰিলিজ কৰোঁ মানুহে এটা সময়ত আমনি লাগিব বিভিন্ন সোৱাদ যেতিয়া পাব মানুহে তেতিয়াহে কম্পেৰিটিভলি মোৰ ছবিখন ভাল পাব সম্প্ৰতি ভ্ৰাম্যমান নাট্য দলসমূহক চাৰ্কাছৰ লগত তুলনা কৰা সন্দৰ্ভতো সুদৰ্শন অভিনেতাজনে তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে ভ্ৰাম্যমান নাট্য দলসমূহে মৌলিকতা হেৰুৱা বুলি স্বীকাৰ কৰিছে অভিনেতাজনে কিন্তু চাৰ্কাছৰ লগত তুলনা কৰা বিষয়টো তেওঁ সহজভাৱে ল'ব পৰা নাই চাৰ্কাছ বুলি ক'ব নাপায় এইকাৰণেই কাৰণ কালি মই চাৰ্কাছৰ বুলি এখন নাটক যদি কৰোঁ তেতিয়া চাৰ্কাছৰ চৰিত্ৰ এটাই তাতে ভেলকিবাজি দেখুৱাবলগীয়া হ'ব পাৰে জপিয়া জপি কৰিবলগীয়া হ'ব গতিকে সেইটোৰ কাৰণে চাৰ্কাছ বুলি নকয় কথা হৈছে যে মৌলিক নাটক বুলি কোৱাৰ লগে লগে নাটকৰ কাক প্ৰয়োজন আছে আজি আমি যেতিয়া গাঁও অঞ্চলত গ্ৰাম্য অঞ্চলত যেতিয়া নাটক কৰোঁ তেতিয়াহ'লে গ্ৰাম্য জীৱনৰ লগত জড়িত ওতঃপ্ৰোতভাৱে জড়িত এটা কাহিনী হ'ব লাগিব য'ত গাঁৱৰ ল'ৰা এজনে নিজকে ৰিলেট কৰিব পাৰিব লাগিব গাঁৱৰ ৰজাই নিজকে ল'ৰা এজনে বুজি পাব লাগিব যে ৰবি শর্মাৰ চৰিত্ৰটো মোৰ চৰিত্ৰ অৱশ্যে নাট্য দলসমূহৰ শিল্পীসকলে চুটি কাপোৰ পিন্ধা বিষয়টোও সদায় বিৰোধিতা কৰি অহা বুলি জানিব দিয়ে ৰবি শর্মাই এই কম কাপোৰ পিন্ধাই আগলৈ পঠিয়াই দিয়াটো মই একদম তাৰ বিৰোধিতা কৰোঁ তীব্ৰ বিৰোধিতা কৰোঁ কাৰণ কিয় বয়োজ্যেষ্ঠ লোক যেতিয়া মই আগত বহি থাকে মই যেতিয়া ইয়াৰ ভিতৰৰ পৰা চাই থাকোঁ যেতিয়া তেনেকৈ ছোৱালীজনী আগত নাচি থাকিব তেওঁলোকে এনেকৈ চকু তল কৰি বহি থাকে তেওঁলোকে চকু তল কৰিবলৈ অহা নাছিল নহয় নাটক চাবলৈ আহিছিলে গতিকে সেই পৰিৱেশটো দিয়ক কেৱল চুটি কাপোৰ পিন্ধাই দেখুৱাম বুলি ভবা মানুহে নাটক যে বেয়া কৰিব সেইটো আগৰ পৰাই থিৰাং হৈ থাকে এতিয়া কথা হৈছে তেওঁ লোৱা এই সিদ্ধান্ত অনুৰাগীসকলে কি ধৰণে গ্ৰহণ কৰে এনেধৰণৰ সকলো বা বাতৰি চাবৰ বাবে আপোনালোকে নিউজ 18ক ফ'ল' কৰিব টুইটাৰ ইনষ্টাগ্ৰাম ফেচবুক আৰু ইউটিউবত ইয়াৰে সৈতে মই বৰষা মিশ্ৰই বিদায় লৈছোঁ চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট